অসমীয়াত ইউটিউব টিপস দিয়া চেনেল কিয় আপোনালোকে বিচাৰি নাপায় জানেনে? অর্থাৎ নাই বুলিবই পাৰি, একেবাৰে নাই বুলিবই পাৰি। এনেকুৱা ধৰণৰ চেনেল মই এতিয়ালৈকে দেখা নাই। আপোনালোকে যদি দেখিছে মোক কমেন্ট কৰি জনাব, যদি দেখা নাই তেতিয়াও কমেন্ট কৰি জনাবচোন আপোনালোকে, যে অকল ইউটিউব ৰিলেটেড টিপস বা ইউটিউবৰ কথা কৈ থকা এনেকুৱা ধৰণৰ চেনেল মোৰ এই টিপস অফ মৃদুল নামৰ এই চেনেলটোৰ দৰে আৰু কিবা অসমত অসমীয়াত কৈ থকা কিবা চেনেল আছে নেকি প্লিজ আপোনালোকে মোক জনাবচোন কমেণ্ট কৰি। মোৰ বোধেৰে নাই, মোৰ দৃষ্টিত আজিলৈকে পৰা নাই। আৰু বহুতেই কমেণ্ট কৰি কৈছে বা মোক ফোন কৰি মেছেজ কৰি কৈছে যে আপোনাৰ দৰে এনেকুৱা ধৰণৰ চেনেল পোৱা নাই এতিয়ালৈকে। এনেকুৱা ধৰণৰ চেনেল কিয় অসমীয়াত নাই আপুনি জানেনে? প্ৰশ্নটো সেইটো। এনেকুৱা ধৰণৰ চেনেল অসমীয়াত আছিলে বা আছেও, দুই এটা ইউটিউব টিপছ আপোনাক দিয়ে কিন্তু তাৰপিছত নিদিয়া হৈ যায়। তেওঁলোক না ব্লগিঙত গুচি যায়, না চাকৰিৰ খবৰ দিয়ে, না টেকনিকেল, ধৰক মোবাইলটো এনেকুৱা কৰিলে এনেকুৱা হ'ব এনেকুৱা টিপছ দিয়ে, মোবাইল টিপছবোৰ দিয়ে বা অন্য টেকনিকবোৰ দিয়ে, কিন্তু তেওঁবিলাকে কেৱল ইউটিউবৰ ওপৰত ভিডিঅ' বনাই নাথাকে। যদি তেওঁ দুটা ভিডিঅ' দিছে, ইউটিউবৰ ভিউজ কেনেকৈ আহিব, ছাবস্ক্ৰাইবাৰ কেনেকৈ গেইন কৰিব বা থাম্বনেইল কেনেকৈ বনাব, এই কথাখিনি দিয়ে। কিন্তু দুটা ভিডিঅ' দিয়াৰ পিছতে তেওঁ চেঞ্জ কৰি দিব যে আমুকত ইমান পোষ্ট খালী হৈছে, আমুকত চাকৰি ওলাইছে, এইটোত কেনেকৈ আপুনি এপ্লাই কৰিব, এনেকুৱা ধৰণৰ কথাখিনি আপুনি পাব। এই বস্তুটো হৈ উঠাৰ কাৰণটো কি? ইউটিউব টিপছ মানুহে দি থাকে, দিয়াৰ পিছত যে বেলেগ কেটেগৰীলৈ গুচি যায় চেনেলটো, বেলেগ টপিকৰ ওপৰত যে গুচি যায়। কিয় যাবলগীয়া হয়? অসমত কিয় অসমীয়া চেনেল নাই কেৱল ইউটিউব টিপছ দিয়াৰ ওপৰত? এই কথাটোৱে হৈছে কি, মই যথেষ্ট অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ, মই ভুগিছোঁ আচলতে। আমাৰ অসমত ইউটিউবাৰ যথেষ্ট কম অন্যান্য ৰাজ্যৰ তুলনাত, কিন্তু অসমত অলৰেডি আহিছে, ক্ৰমান্বয়ে বৃদ্ধি হৈছে ইউটিউবাৰ সংখ্যা। কিন্তু ইউটিউবাৰ সংখ্যা বৃদ্ধি হোৱাৰ কাৰণে এচামে বেয়া পাইছে আৰু এচামে ভাল পাইছে। মই বেয়া পোৱাৰ ফালে থকা নাই, মই ভাল পোৱাৰ ফালে আছোঁ। একো ডাঙৰ কথা নহয়, ইউটিউব কৰিছে, ইউটিউব কৰিব পাৰে, আৰু ইউটিউব কৰি যদি কিবা এটা আৰ্ণ হৈছে, তেওঁ যদি ফল পাইছে, কি বেয়া কথা? এইটো এটা এডুকেশ্যন হ'ব পাৰে, নহয়নে? এতিয়া মই যিখিনি কথা কৈ আছোঁ এইটোতো এটা এডুকেশ্যন হয়। মই শিকিছোঁ, মই শিকাইছোঁ, মই নজনাটো শিকি লৈছোঁ আগত, তাৰপিছত মই শিকাইছোঁ, গতিকে মই ক'ব পাৰিছোঁ। গতিকে মইতো বেয়া কথা কোৱা নাই, মই ভাল কিবা এটা শিকাবলৈ গৈ আছোঁ আপোনালোকক। আপোনালোকে শিকিছে, নজনাটো মোক সুধিছে, মই নজনাটো আকৌ মই শিকি লৈছোঁ এনকোৱাৰি কৰি, গম পাইছেনে? এই যে শিকিছোঁ, মেলিছোঁ, এটা সময় দিছোঁ, এই সময়খিনিৰ পিছত আমি কি আশা কৰোঁ? ভিউজ। প্ৰত্যেকেই ভিউজ বিচাৰোঁ, যে ভিডিঅ'টোত ভিউজ আহিব লাগে। মই যিমানেই আপোনালোকক পৰামৰ্শ নিদিওঁ যে আপোনালোকে ভিউজৰ পিছত নদৌৰিব, ভিডিঅ' দি থাকক, ভিডিঅ' দি থাকক, কিন্তু কোনোবা এটা কোণত আওপকীয়াকৈ হ'লেও মোৰ ভিডিঅ'খিনিত মই ভিউজ বিচাৰোঁ, তেনে সেইটো প্ৰতিজন ইউটিউবাৰে এটা মানে নিঘাত সত্য কথা। কিবা এটা হ'লেও ভিউজ যদি আহে বেছিকৈ মনটো ভাল লাগে প্ৰতিজন মানে ইউটিউবাৰৰ। কিন্তু আমাৰ ভিডিঅ'বোৰ, মই উদাহৰণ হিচাপে বাদ দিয়ক, বেলেগ চেনেলৰ কথা বাদ দিছোঁ, মোৰ টিপছ অফ মৃদুল চেনেলটোৰ কথা কৈছোঁ, কিয় ভিউজ নাহে এনেকুৱা টেকনিকেল চেনেলবোৰত? আজি টিপছ অফ মৃদুলত চাওক, ভিউজ বহুত কম, 25-30টালৈকেও ভিউজ আছে মোৰ ভিডিঅ'ত ৰিচেণ্টলি, কিন্তু ছাবস্ক্ৰাইবাৰ কিমান আছে? 2700 ক্ৰছ কৰি গ'ল, 2700 ছাবস্ক্ৰাইবাৰ ক্ৰছ কৰি গ'ল, তাৰপিছতো 100 নুচুৱে কিছুমান ভিডিঅ'ত ভিউজ। তেনেহ'লে ইউটিউবৰ ওপৰত ইণ্টাৰেষ্টেড ব্যক্তি কম আছে, আৰু যিসকলে মানে ইণ্টাৰেষ্ট আছেও ইউটিউবৰ ওপৰত, চেনেলটো ছাবস্ক্ৰাইবো কৰিছে, ধৰক তেওঁবিলাকে আপোনালোকৰ ভিতৰতে এতিয়া যিসকলে চাই আছে, ছাবস্ক্ৰাইবো কৰিছে যে চেনেলটো মোৰ দৰকাৰ হ'ব, গতিকে মই ছাবস্ক্ৰাইব কৰি থওঁ, মোৰ এটা চেনেল খুলিব লগা আছে বা খুলিম, কিবা এটা সমস্যা হ'লে মই ভিডিঅ'খিনি চাম, তেওঁবিলাক উপকৃত হ'ব সেইখিনি সময়ত। কিন্তু ৰেগুলাৰলি ভিডিঅ' তেওঁবিলাকে মানে চাবই লাগিব বুলি তেওঁবিলাকে নাভাবে, কাৰণ সকলোৰে কথা নকওঁ, কিছুমানে ভাবে যে মই ভিডিঅ'টো চাম। আচলতে এইটো টেকনিকৰ কথা কোৱা হয়, ইয়াত মানে টেকন'লজিৰ কথা কোৱা হয়, কিছুমান অকণমান মগজুটো খটাবলগীয়া হয়, গতিকে আমাৰ মানুহে, আমি
সকলো কামত মগজুটো খটাফালে বেয়া পাওঁ আৰু বেয়া পোৱাৰ ফলতে আমি এনেকুৱা ধৰণৰ টেকনিক থকা টেকনিকেল ভিডিঅ' কিছুমান চাবলৈ বেয়া পাওঁ কিন্তু নাচ গান এটা চালে মনটো ভাল লাগে দিয়কচোন পাঁচ মিনিট দহ মিনিট আমি চাই দিওঁ কিন্তু টেকনিকেল ভিডিঅ'টো আমি যদি দুই মিনিটে দিওঁ বা চাৰি মিনিটে দিওঁ সেইটো সকলোৱে নাচায় পাৰ্চেণ্টেজটো কম হৈ যায় আচলতে চোৱা মানুহৰ আৰু যি বিপদত ভোগে তেনেকুৱা ধৰণৰ সমস্যাত পৰে তেওঁ তেতিয়া বিচাৰি চাইহি সেইটো ভিডিঅ'টো চাৰ্জেবল কণ্টেণ্টৰ ভিতৰত পৰে তেওঁ বিচাৰি চোৱাৰ কাৰণে গতিকে আমাৰ টিপছ অফ মৃদুলত এই চেনেলটোত ভিউজ বহুত কম কিন্তু আপোনালোকক কওঁ যে মই আপোনালোকে ভিউজ কম বুলি কমকৈ আহিলে ভিউজ কমকৈ আহিলে আপোনালোকে নিৰাশ নহ'ব আপোনালোকে ভিডিঅ' দি থাকক আৰু যদি আপোনাৰ ছাবস্ক্ৰাইবাৰৰ তুলনাত ফাইভৰ পৰা 10% থাকে অৰ্থাৎ 100 যদি আপোনাৰ ছাবস্ক্ৰাইবাৰ থাকে 5 যদি আপোনাৰ ভিউজ আহিছে 5 ব্যক্তিয়ে যদি আপোনাৰ ভিডিঅ'টো চাইছে তেনেহ'লে আপুনি ছাকচেছ 5-10 ব্যক্তিয়ে চালে আপোনাৰ চেনেলটো এটা ভাল গ্ৰ'থত আছে সেইটো প্ৰতিটো চেনেলৰে হয় বহুত মিলিয়ন ছাবস্ক্ৰাইবাৰ থকাৰ ইউটিউবাৰৰ ভিডিঅ'টো তেওঁৰ এই 5-10 আপোনাৰ হেৰি থাকে কি কয় ভিউজ থাকে গোটেইখিনি ছাবস্ক্ৰাইবাৰে আহি কেতিয়াও নাচায় ঠিক তেনেকৈ আমিও সান্তনা লওঁ এতিয়া মোৰ 2700 ক্ৰছ কৰিছে ছাবস্ক্ৰাইবাৰ আৰু তাৰে কোনোবা ভিডিঅ'ত 200 কোনোবা 300 কোনোবাত 1000 চুইছে আৰু কেতিয়াবা কেতিয়াবা 100 তলত থাকে কিন্তু এই যে 100 তলত থাকি যায় কিয় কাৰণ 2700ৰ যিটো মানে পাৰ্চেণ্টেজ সেই পাৰ্চেণ্টেজটো বহুত কম ছাবস্ক্ৰাইবাৰৰ তুলনাত মোৰ ভিউজৰ পাৰ্চেণ্টেজটো বহুত কম কাৰণ কিছুমান ভিডিঅ'টো আপোনাৰ 100 ক্ৰছে নকৰে আজি যিটো মই ভিডিঅ' দিছোঁ 33 হৈ আছিলে অলপ আগলৈকে এতিয়া হয়তো আপোনালোকে ভিডিঅ'টো চোৱালৈকে বাঢ়িলে সেইটো সেইটো হেৰি ভিউজ বাঢ়িব কিন্তু হৈছে কি এই যে ছাবস্ক্ৰাইবাৰৰ তুলনাত যিটো ভিউজ আহিব লাগে এনেকুৱা ধৰণৰ টেকনিকেল চেনেলবোৰত এনেকুৱা টিপছ দিয়া চেনেলত সেইটো ভিউজো নাহে আনকি মানুহে মানে সেইটো জানিবলৈ ইচ্ছুক নহয় ইমান ভিতৰলৈ সোমাই টেকনিকেল কথাবোৰ জানিবলৈ ইচ্ছুক নহয় গতিকে এনেকুৱা ধৰণৰ ইউটিউব টিপছ দিয়া চেনেলবোৰত মানুহৰ ভিউজটো বহুত কম যদিও ছাবস্ক্ৰাইবাৰ থাকে ছাবস্ক্ৰাইবাৰৰ তুলনাত বহুত কম কিন্তু ছাবস্ক্ৰাইবাৰৰ তুলনাত 5-10% যদি এভাৰেজ ভিউজ আহে ছাবস্ক্ৰাইবাৰৰ তুলনাত মই কৈ আছোঁ যিটো আপোনালোকক মই কৈ থাকোঁ সেইটোও নাহে আমাৰ এনেকুৱা ধৰণৰ টিপছ অফ মৃদুল ধৰণৰ ইউটিউব টিপছ দিয়া চেনেলত এইটো আমাৰ কাৰণে দুখৰ বিষয় টিপছ দি থকা ব্যক্তিসকলৰ কাৰণে কাৰণ কষ্ট কৰোঁ ভাবি চাওক 314 ঘণ্টা এটা ভিডিঅ'ত মই কৈ আহিছোঁ 314 ঘণ্টা জীৱনৰ মানে সময় দিছোঁ ইমান ঘণ্টা আৰু আমি জীয়াই থাকোঁ 525,600 ঘণ্টা ভাৰতীয় গড় আয়ুস হৈছে 60 বছৰ সেইটো অংক মই কৰি কৈছোঁ গতিকে আমাৰ ইয়াত ভিউজবোৰ বহুত কম আহে আৰু সঠিক আৰু যিসকল ইউটিউবাৰে যে কাম কৰিম বুলি ওলাইছে তেওঁবিলাকেহে এই ভিডিঅ'টো চায় তেওঁ সেইটো কথা জানি থ'ব বিচাৰে যে এইটো মই কথা জানি থ'লে পিছৰ ভৱিষ্যত জীৱনত মোৰ ইউটিউব জীৱনত মোৰ সহায় হ'ব আৰু যিসকলে সেই কথাটো নেভাবে তেওঁবিলাকে এই ভিডিঅ'টো নাচায় বহু ভাল ভাল ইউটিউবাৰ আছে মই লগ পাইছোঁ তেওঁবিলাকে কয় যে সেইটো টাইটেৰিয়া মই পাৰ কৰি আহিলোঁ কোনটো টাইটেৰিয়া মই যিখিনি কথা এতিয়া কৈ আছোঁ শিকাই আছোঁ মই শিকি শিকি আপোনালোকক জনাই আছোঁ এই কথাখিনি তেওঁবিলাকেনো বোলে পাৰ কৰি আহিলে সেইখিনি টাইটেৰিয়া পাৰ কৰিলে হয় তেওঁ এতিয়া ধৰক 2,00,000-4,00,000 ছাবস্ক্ৰাইবাৰ আছে ভিউজ আহে ধৰক 1,00,000-1.5 লাখ-2 লাখো আহে ভিউজ কিন্তু সমস্যা প্ৰতিটো চেনেলত একেই প্ৰতিটো চেনেলৰ বাবে সমস্যা কপিৰাইট ষ্ট্ৰাইক আহিলে মোৰ নিচিনা সৰু চেনেলটো আহিব সেই 1,00,000 ছাবস্ক্ৰাইবাৰ থকা চেনেলতো আহিব কিন্তু সেই কপিৰাইট ষ্ট্ৰাইকটো কেনেকৈ আপুনি নাইকিয়া কৰিব এইটো ডাঙৰ চেনেল হ'ল বুলিয়ে তাত যে সমস্যা নাথাকিব সেইটো নহয় গতিকে এই সমস্যাখিনিৰ কথা জনাটো বহুত দৰকাৰ সেইজন ইউটিউবাৰ বহুত ডাঙৰে হওক বা সৰুৱে হওক কাৰণ 100 ছাবস্ক্ৰাইবাৰ থকা যিটো চেনেল তেওঁৰ যিখিনি কপিৰাইট ক্লেইম আহিব বা অন্যান্য কি কি প্ৰব্লেম আহিব সেইখিনি একে প্ৰব্লেম ডাঙৰ চেনেলটো আহিব পাৰে কথাটো গম পাইছে গতিকে সেই ডাঙৰ ইউটিউবাৰসকলে যদি কোনোবাই চাই আছে আপোনালোককো মই অনুৰোধ জনাইছোঁ আপোনালোকেও কথাখিনি জানিবলৈ যত্ন কৰিব মই বেছি জানো বুলি ক'বলৈ যোৱা নাই মই মোৰ 9 বছৰীয়া অভিজ্ঞতাৰে যিখিনি গম পাইছোঁ ইউটিউবৰ লগত লাগি গতিকে তাৰপৰাহে কৈছোঁ মই ফিতাহি মাৰি ক'বলৈ যোৱা নাই ভিউজ নাহে বুলি আপোনালোকক চাওক চাওক মই ক'বলৈ যোৱা নাই কিন্তু আমি বিপদৰ পৰা সহায় পাবলৈ ইউটিউব টিপছ চাব লাগিব
বা ইউটিউবৰ ভিতৰৰ চৰাৰ কথা জানিব লাগিব ডাঙৰ চেনেল হল বুলিয়ে আপোনালোকে ইগনোৰ নকৰিব মানে এই ইউটিউবৰ টেকনিক্যাল কথাখিনি গতিকে আসলতে ইউটিউব টিপস অসমিয়াত দি থকা অসমত চেনেল এইটো কাৰণেই নাই কাৰণ ইয়াত ভিউজ নাই ভিউজ বহুত কম কেতিয়াবা ভাগি পৰা হয় আনক উৎসাহ দি দি কেতিয়াবা নিজেই ভাগি পৰোঁ গতিকে মনৰ কথাটোহে আপোনালোকক ক'বলৈ আহিছোঁ আৰু মোৰ প্ৰশ্নটো আছিলে যে অসমীয়াত ইউটিউব টিপস দি থকা ইউটিউবৰ টেকনিকেল কথা কৈ থকা চেনেল মোৰ দৰে হয়তো দ্বিতীয়টো ইয়াত নোলাব দুই এটা ভিডিঅ' টেকনিকেল দিয়ে তেওঁলোকে সামৰিছে বেলেগ কেটেগৰীলৈ চেনেলটো লৈ গৈছে কাৰণ ইয়াত ভিউজ নাই মোক কেইবাজন ভাল ইউটিউবাৰে কৈ থৈছে যে মৃদুল দা আপুনি ষ্টাৰ্ট কৰিছে হয় কিন্তু ভিউজ পাব নাপাব ডাউট আছে কিন্তু এতিয়ালৈ কিছু কিছু প্ৰমাণ হৈছে বাৰু কিছু কিছু ভিডিঅ'ত কিছুমান ভাল ৰেছপঞ্চো পাইছোঁ আপোনালোকৰ পৰা কিন্তু একদম টেকনিকেল কথা মই যিদিনাখন দিওঁ ফুল টেকনিকেল কথা 100% টেকনিকেল কথা সেইদিনাখন খালি মোৰ ভিউজ নাহে 25-20টা 30-50 এনেকুৱা ধৰণৰ ভিউজ আহি সামৰি দিয়া হয় গতিকে আপোনালোকে ভিডিঅ'বোৰ চাব ভিডিঅ'বোৰৰ পৰা শিকিব লগা আছে আৰু ভৱিষ্যত জীৱনত সেই সৰু সৰু কথাকেইটাই ইউটিউব চেনেলটো ৰক্ষা কৰাৰ ক্ষেত্ৰত আপোনালোকক বহুত সহায় কৰিব মই আপোনালোকক ইয়াকে অনুৰোধ কৰিছোঁ বেছি দীঘলীয়া নকৰোঁ জাষ্ট মোৰ মনলৈ কথাখিনি আহিল গতিকে কৈ দিলোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ